নমস্কার, নবজ্যোতি শিক্ষা ইউটিউব চেনেলত সকলকে স্বাগতম জানাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। পোনপ্ৰথমতে সকলোকে ৭৭তম স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ। আজি মই দেখুৱাবলৈ আহিছোঁ নগাঁও নুৰুল আনিমি ষ্টেডিয়ামত, যি আমাৰ জিলা ভিত্তিত স্বাধীনতা দিৱস উদযাপন কৰিছিলে, তাৰ কিছু দৃশ্য দেখুৱাম। সম্পূৰ্ণ দৃশ্যটো সকলোকে চাই থাকিব। এয়া সকলো ছাত্ৰ ছাত্ৰীয়ে পেৰেডত অংশগ্ৰহণ কৰিবৰ কাৰণে থিয় হোৱা দেখিবলৈ পোৱা গৈছে। কণ্টেক্ট পিছতে মাননীয় মন্ত্ৰী বিজয় জোকাৰদেৱে পতাকাতোলন কৰিব, তাৰপিছতে সকলো কাৰ্যসূচী। ছাত্ৰ ছাত্ৰীৰ লগতে আৰক্ষী বিষয়াসকলেও পেৰেডত অংশগ্ৰহণ কৰিব, তাৰ দৃশ্যও দেখুৱাম, আপোনালোকে চাই থাকিব। সকলো আৰক্ষী বিষয়াই সাজু হোৱা দেখিবলৈ পোৱা গৈছে, দেখিছে। পুৱা ৭ বজাতে নগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াৰ লোকসকল ওলাই আহিছে দেখিবলৈ পাইছে। গোটেই ষ্টেডিয়ামৰ গেলাৰী ফুল হৈ পৰিছে কেওকাষে। নগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা এই লোকসকল আহিছে। ভিৰ দি বাট নেবোৱা অৱস্থা বুলি ক'ব লাগিব। সকলো লোক ওলাই আহিছে স্বাধীনতা দিৱসৰ কাৰ্যসূচী অংশগ্ৰহণ কৰিবৰ কাৰণে। আমি স্বাধীনতা দিৱসৰ যি পেৰেডৰ কাৰ্যসূচী কিছু দৃশ্য এই দেখুৱাইছোঁ। এয়া পেৰেড আৰম্ভ হৈছে দেখিবলৈ পাইছে। প্ৰথমতে আৰক্ষীসকল আহা দেখিবলৈ পোৱা গৈছে, তাৰপিছতে ছাত্ৰ ছাত্ৰীসকলে আহা দেখিবলৈ পোৱা গৈছে বিভিন্ন নগাঁও জিলাৰ বিভিন্ন বিদ্যালয়সমূহৰ। এয়া প্ৰথম আৰক্ষীসকলৰ দৃশ্য দেখুৱাইছোঁ। হোৱাৰ পিছত এয়া বিভিন্ন সাংস্কৃতিক অনুষ্ঠান কাৰ্যসূচী আৰম্ভ কৰিছে, এয়া নাটক হৈ আছে। মই নাটকৰ কিছু দৃশ্য দেখুৱাইছোঁ, এনেধৰণে আয়োজন কৰা হৈছিলে আজি। ৭৭তম স্বাধীনতা দিৱসৰ সকলো কাৰ্যসূচী চাই ভালেই পালে, ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ আশা কৰিলোঁ। ধন্যবাদ।